বেয়া কৰিলে মই বেয়া পাওঁ সেইকাৰণে। আৰু মই ৰজা এজনেই থাকে আৰু সিংহাসন জোৰজবস্তি বহিবলৈ নাযায় কোনো। মোক যদি কোনোবাই ভাবে সেইটো বেলেগ কথা, কিন্তু মই নাভাবোঁ মই তেওঁৰ ইমান টেলেণ্ট নাই মোৰ চাগে। ভূপেন হাজৰিকাৰ ইমানবিলাক গীত আছে, সেই গীতবিলাকৰ ভিতৰত আপোনাৰ যদি মই আটাইতকৈ ভাল লগা গীতটোৰ কথা এইখিনি মুহূৰ্তত কওঁ, কোনটো? বহুত গান আছে তেখেতৰ, পুৰণা বহুত গান আছে নহয়, এতিয়া মানে এটা গান ক'বলৈ দিগদাৰ হৈ যায়। তথাপি এটা গান মই প্ৰায় গুণগুণাওঁ, এইটো গান এটা মই অকণমান গাই দিব পাৰোঁ। শাৰদী ৰাণী তোমাৰ হেনো নাম, তুমি মোৰ নিচে আপোন, সদ্য স্নাতা ৰূপহী মোৰ পুৱতি নিশাৰ সপোন, শাৰদী ৰাণী তোমাৰ হেনো নাম। খুব ভাল পাওঁ গানটো।